Gohpur, Kampur, Narayan, Purat Ban. Brahmazan aru Satrang noye Mathauri singile Gohpurat. Brahmazan aru Satrang noye Barhani paniye buraise Gohpur. Banat dubise Bakori Doloni Mohendrapur, Bekizan, Khatorbari, Uttar Borjhar adi onchol. Barhani paniye singisil Satrang noye Mathauri. Iyar pichot deobare potinikha Brahmazan noir eta Mathauri singise Mohendrapurat. Mathauri singaongkhore khuma paniye proloyor srishti korise bistirno onchalot. প্রতি বছরে আমাৰ এই মধ্য সত্রংৰ যেটো সত্রং নদীৰ বান এই ৰহৰ 3 বছৰ হল এবাৰ হতে প্ৰতিবাৰে এনেকৈ ছিগি যায় নারায়ণপুৰটো খৰছটা দ্ৰুপাং নৈৰ বাঢ়নি পানীৰ তাণ্ডৱ নৈখনৰ বানত বুৰিছে পিছলাগাঁও পঞ্চায়তৰ অৰ্ধশতাধিক পৰিয়ালৰ বাসগৃহ বুৰাইছে পিছলাগাঁৱৰ এটা গুৰুত্বপূৰ্ণ পথ কামপুৰত বৰপানী নৈ খংহাৰি বান পুনৰ বানৰ খংহাৰ কামপুৰ অঞ্চলত Singizua Mathauri khumua bara panir barhoni paniya srishti korise jalaproloyor noikhonor bane punor singile madhopara aru promila khongjugi mathauri ullekhjogyo je sarikhon duarere pani eri dise karbi langpi jalobidyut prokolpoi prokolpotor paniye ei dore srishti korise jalaproloyor kali pray 3ta bajar pane heri pani khumase borpani nodi gotor heto mane kiwa gate khuli disile naki নগর বেড়াত হেকরা ধূপধরা খংযোগী পথ বিচ্ছিন্ন হঠাৎ বিচ্ছিন্ন হল হেকরা ধূপধরা খংযোগী গড়কাপ্তানি পথটি ক্যামেরার সম্মুখতে পথটি ছিঙি যাওয়ার ভয়ঙ্কর দৃশ্য মাত্র কেইমিনিটমানের ভিতরতে সংঘটিত হল এই ঘটনা বিচ্ছিন্ন হৈ যোৱা পথটিৰ দুয়োফালে হঠাৎ আবদ্ধ হৈ পৰে পথচাৰীসকল অৱশ্যে বানত বিচ্ছিন্ন হোৱা নাই পথটি পথটিৰ দুই কাষে আছে দুটা বৃহৎ বৃহৎ পুখুৰী এটা পুখুৰীৰ গৰাকী আনটো পুখুৰীলৈ পানী যাবলৈ পথটি ফুটাই স্থাপন কৰিছিল বৃহৎ পি ভি চি পাইপ সেই পাইপৰ কাষেৰে পানী সোমাই সৃষ্টি কৰে বৃহৎ ফাঁকৰ লাহে লাহে পানীৰ গতি বৃদ্ধি পাই খহাই পেলায় পথটিৰ তল অংশ পিছত বিটুমিনৰ প্ৰলেপৰ অংশটো উলমি ৰয় এইদৰে তাৰ পাছতে এইদৰে সম্পূৰ্ণ খহি যায় গুৰুত্বপূৰ্ণ পথটি এই ঘটনাৰ বুজ ল'বলৈ ঘটনাস্থলীত উপস্থিত হয় মন্দিৰ আৰক্ষী ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ